হাই ফ্ৰেণ্ডছ, মই লোহিত। মই ইউটিউব চেনেল নেচাৰ এণ্ড গাৰ্ডেনিঙলৈ আপোনালোকক স্বাগতম জনাইছোঁ। চাইছে এইটো হৈছে স্পাইডাৰ প্লাণ্ট। চাওক ইমান দীঘল দীঘল পাতবিলাক হৈছে। এইটো আচলতে ইয়াৰ কিছুমান ফুলৰ দৰে হয় বা ফুল হয়। এই ফুলবিলাকৰ পৰাই গছ হয়। মই এইটো টাউনৰ পৰা আনিছোঁ, কক্সবাজাৰৰ পৰা আনিছোঁ। এটা অফিচৰ সন্মুখত হেঙিং হৈ আছিল। মই তাৰে এটা ফুলৰ দৰে হেঙিং হৈ আছিল, তাৰে সেইটোৱে ছিঙি আনিছিলোঁ। সেইটোৱে মই ৰুইছিলোঁ। আজি এনেকুৱা হৈছে, চাওক কিমান ধুনীয়া হৈছে। পাতবিলাকো কিমান দীঘল দীঘল হৈছে। মই য'ৰ পৰা আনিছিলোঁ তাত তেতিয়া একেবাৰে সৰু আছিল, আৰু গছটো তাৰ একেবাৰে সৰু আছিল, কিন্তু মোৰ ইয়াত আহি কিমান ধুনীয়া হৈছে। চাওক পাতবিলাক কিমান ধুনীয়া হৈছে। মই ইয়াৰ যত্ন কেনেদৰে লৈছোঁ সেইটো আপোনালোকক আজি ক'ম। প্ৰথমতে চাওক, মই এইটো দিছোঁ এইটো হৈছে গোলাপ জামুনৰ এটা টেমা হয় টিনৰ। তাত মই প্ৰথমতে ফুটা কৰি লৈছোঁ তলত ভালেকেইটা, যাতে ইয়াৰ পানীখিনি জমা হৈ থাকিব নোৱাৰে বা পানীখিনি ওলাই যায়, সেইকাৰণে। তাৰপিছত মই ইয়াত যেতিয়া পটিং মিক্স বনাইছোঁ, তেতিয়া মই দিছোঁ ইয়াত 30% কোকোপিট, 30% মাটি, তাৰপিছত 30% গোবৰ সাৰ, পুৰা ডিকম্প'জ হোৱা গোবৰ সাৰ, প্ৰায় 2 বছৰৰ পুৰণি গোবৰ সাৰ। আপোনালোকে যিমান পুৰণি পাৰে সিমান ভাল। গোবৰ সাৰ কমচে কম 1 বছৰ পুৰণি হ'ব লাগে। পূৰা ডিকম্প'জ হোৱা গোবৰ সাৰ হ'ব লাগে। ডিকম্প'জ হোৱাৰ পিছত আপোনালোকে ৰ'দত শুকুৱাই ল'ব পাৰে। তাৰপিছত ইয়াত কৰিব পাৰে, ব্যৱহাৰ কৰিব পাৰে। তাৰপিছত মই ইয়াত দিছোঁ 30% গোবৰ সাৰ, 30% মাটি, 30% কোকোপিট আৰু 10% ইয়াত মই দিছোঁ বালি। চাইছে, এইবাৰ বালিও আছে। চাইছে, এইবিলাক বালি। এইবিলাক পুৰা উভালি দিব আপোনালোকে যদি ইয়াত জংঘল হয়। তাৰপিছত মই ইয়াত পানী দিছোঁ। ইয়াত মাটিখিনি পানী জমা হৈ থাকিব নালাগে, কিন্তু ইয়াৰ মাটিখিনি সকলো সময়তে মইশ্চাৰ কণ্টেণ্ট হৈ থাকিব লাগে, বা ভিজা ভিজা থাকিব লাগে, ভিজা ভিজা টাইপৰ, বাতি টাইপৰ, তেনেকুৱা ৰাখিব লাগে। আৰু যদি আপোনালোকে ইয়াত কিবা কেমিকেল ফাৰ্টিলাইজাৰ ইউজ কৰিব বিচাৰে, তেনেহ'লে আপোনালোকে নাইট্ৰজেন থকা যিবিলাক সাৰত নাইট্ৰজেন বেছিকৈ থাকে সেইবিলাক দিব পাৰে। আপোনালোকে ইউৰিয়া দিব পাৰে, বা যিকোনো NPK দিব পাৰে, DOPও দিব পাৰে, যিকোনো দিলেই হ'ল। যিহেতু পাতৰ কাৰণে লাগে, পাতৰ কাৰণে নাইট্ৰজেন বেষ্ট হয়। বাকীবিলাক মোৰ বাৰু এইকেইদিন চাব পৰা নাছিলোঁ, সেইকাৰণে এইবিলাক বহুত জংঘল হৈ গৈছে। এইবিলাক মোৰ কেকটাছ আৰু চাকুলেণ্টৰ কালেকশ্যন। আৰু আছে কিবা কিবি, এইবিলাকত আছে মোৰ কপৌ আছে। এইটো এনেকৈ আপোনালোকে ইয়াৰ যত্ন লওক, আপোনালোকৰো সুন্দৰ হ'ব, এনেকুৱা হেল্ডি হ'ব। মোৰতো এতিয়া বাঢ়িছে বাৰু, এইটো নতুন পোখা ওলাইছে এটা, ইয়াৰ পৰা ফুল হ'ব, বা এইটো এখন সৰু ওলাই আছে, এইটো ওলাই আছে, এইখিনি আৰু বহুত ওলাব। গতিকে আপোনালোকেও এনেকৈ যত্ন লওক, আপোনালোকৰ এনেকুৱা হেল্ডি হ'ব বা ধুনীয়া হ'ব। বা আপোনালোকে যদি হেঙিঙত ৰাখিব বিচাৰে, হেঙিঙতো ৰাখিব পাৰে। যিকোনো ঠাইত ইয়াত আপোনালোকে ৰ'দত ৰাখিব নালাগে, মোটামুটি 2-3 ঘণ্টা পৰা ঠাইত ৰাখিলেও হয়, বা আপোনালোকে ইচ্ছা কৰিলে ইনডোৰ প্লেণ্ট হিচাপেও ব্যৱহাৰ কৰিব পাৰে, বা ইনডোৰ প্লেণ্ট হিচাপেও ৰাখিব পাৰে ঘৰত। কিন্তু আপোনালোকে এটা কথা মনত ৰাখিব, পৃথিৱীত যিকোনো প্লেণ্টে ইনডোৰ প্লেণ্ট নহয়। যিয়ে নকওক কিয়, ইনডোৰ প্লেণ্ট বুলি, তাক পোহৰ লাগিবই, সূৰ্যৰ পোহৰ। ঘৰত নাপালেও পোহৰ লাগিব, যিকোনো ভাল সূৰ্যৰ পোহৰ পোৱা ঠাইত। আপোনালোকে বাল্কনি বা বাৰাণ্ডাত বা যিকোনো আপোনালোকৰ খিৰিকী দৰজাৰ সন্মুখত ৰাখিব পাৰে, যাতে পোহৰ পায়, ৰ'দ নাপালেও। তেনেকুৱা ঠাইত ৰাখিব। গতিকে এইখিনিয়ে। যদি ভিডিঅ'টো ভাল পায় তেনেহ'লে লাইক কৰক, শ্বেয়াৰ কৰক, ছাবস্ক্ৰাইব কৰক, বেল আইকনটো দবাই দিয়ক। আৰু যদি কিবা জানিব লগা থাকে তেনেহ'লে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব।